Hello everyone, welcome you all to my today's video class. You are watching Learn Chemistry. Elements for
এহেতৰ যিমানবোৰ কম্পাউণ্ডছ আছে তোমালোকে জানাই, মিনাৰেলছ, খনিজা, খনিজ পদাৰ্থ, আমি সাধাৰণতে এলিমেণ্টছবোৰ কম্বাইন ষ্টেটতে বেছিভাগ পাওঁ। অৰ্থাৎ আমি আৰ্থ ক্ৰাষ্টৰ পৰা কি কৰোঁ, আমি থ্ৰ' মেটেলাৰ্জি তেহেঁতক আমি এক্সট্ৰেক্ট কৰোঁ, উলিয়াওঁ, ইউজেবল কৰোঁ, এপ্লিকেশ্যনবোৰ আমি তেহেঁতৰ পাওঁ বিভিন্ন ধৰণৰ। গতিকে সেই গোটেইখিনি কথা আমি সদায় ইনঅৰ্গেনিক কেমেষ্ট্ৰি আণ্ডাৰতে ষ্টাডি কৰিম। লাষ্ট ওৱান ইজ অৰ্গেনিক কেমেষ্ট্ৰি হুইচ ডিলচ উইথ দ্য ষ্টাডি অফ অৰ্গেনিক কম্পাউণ্ডছ। অৰ্গেনিক কম্পাউণ্ডছ বুলি ক'লে কাৰ্বন কম্পাউণ্ডছ বা তোমালোকে ক'ব পাৰা হাইড্ৰ'কাৰ্বনছ। চ' আমি অৰ্গেনিক কেমেষ্ট্ৰি আণ্ডাৰত কাৰ্বনৰ কম্পাউণ্ডছবোৰ, হাইড্ৰ'কাৰ্বনছখিনিৰ ওপৰত আমি ষ্টাডি কৰিম। এই তিনিটা ব্ৰাঞ্চৰ উপৰিও আৰু বিভিন্ন ধৰণৰ ব্ৰাঞ্চ আছে, মেডিচিনেল কেমেষ্ট্ৰি হওক, তোমাৰ বায়' কেমেষ্ট্ৰি হওক, বিভিন্ন ধৰণৰ ব্ৰাঞ্চ আছে কেমেষ্ট্ৰি। কিন্তু আমি মেইনলি এতিয়া যিটো কেমেষ্ট্ৰি পঢ়িম, আমি মাত্ৰ এই তিনিটা ব্ৰাঞ্চৰ ওপৰতে আমি ষ্টাডি কৰিম। অ'কে, এতিয়া আমি চাম মেটাৰ। অলৰেডি আমি গম পালোঁ মেটাৰ বুলি ক'লে বুজোঁ এনিথিং হুইচ এজ মাছ এণ্ড অকুপাই স্পেচ, অৰ এনিথিং হুইচ এজ মাছ এণ্ড ভলিউম, সেইটোকে আমি কি বুলি কওঁ মেটাৰ। এতিয়া মেটাৰৰ আমি কি চাম, এতিয়া ক্লাছিফিকেশ্যন, মেটাৰৰ কেনেকুৱা ধৰণৰ আমি টাইপছ পাওঁ, ঠিক আছে। তাৰ আগত মই দুটা ক্লাছিফিকেশ্যন দিছোঁ, এটা হৈছে ফিজিকেল ক্লাছিফিকেশ্যন, এটা হৈছে তোমাৰ কি কেমিকেল ক্লাছিফিকেশ্যন। আণ্ডাৰ ফিজিকেল ক্লাছিফিকেশ্যন আমি পাইছোঁ ছলিড, লিকুইড এণ্ড গেছ। এই যিটো ফিজিকেল ক্লাছিফিকেশ্যন হৈছে, ইট ইজ মেইনলি বেছড অন দ্য ফিজিকেল প্ৰপাৰ্টিজ অফ মেটাৰ। ছেকেণ্ড ওৱান ইজ কেমিকেল ক্লাছিফিকেশ্যন, হুইচ ইজ বেছড অন কেমিকেল প্ৰপাৰ্টিজ অফ মেটাৰ। কেমিকেল ক্লাছিফিকেশ্যনৰ আণ্ডাৰত পাইছোঁ আমি পিয়'ৰ ছাবষ্টেন্স এণ্ড মিক্সাৰ। পিয়'ৰ ছাবষ্টেন্সৰ আণ্ডাৰত মই দুটা ভাগ দিছোঁ, এটা হৈছে এলিমেণ্টছ। এলিমেণ্টছ বুলি ক'লে আমি মেটেল, নন মেটেল, মেটালয়েডছ পাওঁ, মানে ধাতু, অধাতু, ধাতুকল্প। কম্পাউণ্ডছ বুলি ক'লে ইনঅৰ্গেনিক এণ্ড অৰ্গেনিক কম্পাউণ্ডছ, অজৈৱ আৰু জৈৱ যৌগ। মিক্সাৰ্ছৰ অন্তত আমি দুটা পাইছোঁ, এটা হোমোজেনিয়াছ আৰু এটা হৈছে কি হেটেৰোজেনিয়াছ। গতিকে আমি এতিয়া চাম এই মেটাৰৰ ক্লাছিফিকেশ্যনখিনি, মানে প্ৰথম আমি চাম ফিজিকেল ক্লাছিফিকেশ্যন, যিটো আছে ছলিড ষ্টেট, লিকুইড ষ্টেট এণ্ড গেছিয়াছ ষ্টেট অফ মেটাৰ। এতিয়া আমি চাম মেটাৰৰ যিটো ফাৰ্ষ্ট ক্লাছিফিকেশ্যন, ডেট ইজ ফিজিকেল ক্লাছিফিকেশ্যন, আৰু তাৰ আণ্ডাৰ পৰিছে তোমাৰ ছলিড ষ্টেট, ঠিক আছে। এতিয়া ছলিড বুলি ক'লে আমি গোটা অৱস্থা, এনে নৰ্মেলি গোটা অৱস্থা, ঠিক আছে। তো ছলিড বুলি ক'লে বা ছলিড ষ্টেট বুলি ক'লে আমি কি বুজোঁ, ছলিডৰ কি থাকে, ডেফিনিট শ্বেপ এণ্ড ভলিউম, যাৰ কি থাকে ডেফিনিট শ্বেপ এণ্ড ডেফিনিট ভলিউম, ঠিক আছে। এইটো আমাৰ ফাৰ্ষ্ট কনচেপ্ট আছিলে যে ছলিড বুলি ক'লে যাৰ কি থাকে ডেফিনিট শ্বেপ থাকে আৰু লগতে ডেফিনিট ভলিউম থাকে। এতিয়া ডেফিনিট শ্বেপ বা ডেফিনিট ভলিউম কিয় থাকে ছলিডৰ, এতিয়া জানিবলগীয়া কথা হৈছে সেইটো। তোমাৰ পিকচাৰ দেখুওৱা হৈছে কাষতে, যে পিকচাৰটো দেখিছা যে ছলিড, এটা মই ছলিডৰ পিকচাৰ দেখাইছোঁ য'ত তুমি দেখিছা পাৰ্টিকলছৰ, ঠিক আছে। পাৰ্টিকলছবোৰ কি হৈ আছে, ক্লজলি পেক্ড হৈ আছে একদম ক্লজলি, ঠিক আছে। এতিয়া ছলিডৰ ভিতৰত যিটো ছলিড তুমি ষ্টেট লৈছা, যিকোনো ছলিড দুটা বস্তু থাকে লোৱা, তাৰ ভিতৰত যিবোৰ কনষ্টিটুৱেণ্ট পাৰ্টিকলছ থাকে, সেই পাৰ্টিকলছখিনি হ'ব পাৰে তোমাৰ এটমছ, আয়নছ অৰ মলিকিউলছ, ঠিক আছে। তাৰ যিখিনি ভিতৰত তাৰ যিখিনি উপাদান থাকে, যিখিনি কনষ্টিটুৱেণ্ট পাৰ্টিকলছ থাকে, সেইখিনি হ'ব পাৰে এটমছ, আয়ন অৰ মলিকিউলছ, ক্লিয়াৰ। এতিয়া যেনিবা মই তোমাক ক'লোঁ আইচ, আইচ বুলি ক'লে এইচ টু অ' মলিকিউলছ থাকে, ঠিক আছে। মই গ্ৰেফাইট বুলি ক'লোঁ, গ্ৰেফাইট বুলি ক'লে তাত কাৰ্বনৰ কি থাকে এটমছ থাকে। মই নিমখ বুলি ক'লোঁ ছডিয়াম ক্ল'ৰাইড, তাত কি থাকে ছডিয়াম আয়ন, ক্ল'ৰাইড আয়নছ থাকে। গতিকে ছলিডৰ ভিতৰত হয় এটমছ, নহ'লে আয়ন, নহ'লে মলিকিউলছ থাকে। তো যিখিনি কনষ্টিটুৱেণ্ট পাৰ্টিকলছ থাকে, সেই কনষ্টিটুৱেণ্ট পাৰ্টিকলছখিনি কি হৈ থাকে, খুব ক্ল'জলি পেক্ড হৈ থাকে, যেনেকৈ দেখিছা ফিগাৰত ক্ল'জলি পেক্ড হৈ থাকে। পাৰ্টিকলছ আৰ ক্ল'জলি পেক্ড, খুব ক্ল'জলি টাইটলি পেক্ড হৈ থাকে। চ' ক্ল'জলি পেক্ড হৈ থকাৰ কাৰণে তেহেঁতৰ যিটো এৰেঞ্জমেণ্ট হয়, সেইটোক মই কি বুলি ক'ম, অৰ্ডাৰ্ড এৰেঞ্জমেণ্ট। ছলিডৰ কি থাকে, একোটা অৰ্ডাৰ্ড এৰেঞ্জমেণ্ট, ডেট ইজ ৱাই দে হেভ ডেফিনিট শ্বেপ এণ্ড ডেফিনিট ভলিউম, ক্লিয়াৰ। নেক্সট হৈছে কি, ছলিড বৰষুণৰ হেঁচা মাৰি দিওঁ, বৰষুণৰ যদি মই খুব বেছি, এখন অলপ লাগি থকা নাই বাৰু, যদি খুব বেছি হেঁচা মাৰি দিওঁ, মই তাক
যেটো দেখিছে আমি ফিগারটো যে পার্টিকলস ফর মাজত কোনো ধৰণৰ ফোর্স অফ অ্যাট্রাকশন খুব কম না থাকে নহয় ফোর্স অফ অ্যাট্রাকশন থাকে কিন্তু কম কিন্তু পার্টিকলস ফর মাজত গ্যাপ আছে দেখিছে নহয় এই গ্যাপটো মানে তাতে কি কৰিব পাৰিব মুভ কৰিব পাৰিব ঠিক আছে কিন্তু সলিডৰ ক্লোজ পিকিং থাকে কাৰণে মুভ কৰিব নোৱাৰে কিন্তু ইয়াত কি হয় পার্টিকলস খিনি মুভ কৰিব পাৰে আৰু এটা লাস্ট পইণ্ট হৈছে দে হ্যাভ লিকুইড হ্যাভ ফ্লুইডিটি বৈ যাব পাৰে সেইটো গম পাইছে স্লাইড এখনতে যদি তুমি লিকুইড অকণমান ঢালি দিয়া সি কি হ'ব বৈ যাব গতিকে তাহাঁতৰ কি আছে ফ্লুইডিটি আছে তো য'তে যায় তুমি য'ৰ পৰাই তুমি মিডিয়ামটো চেঞ্জ কৰা বা এটা জেগাৰ পৰা আনটা জেগালৈ তেওঁক যদি ঠেলাই দি ঠেলি দিয়া মানে বৈ যাব পাৰে সেই ফ্লুইডিটি বুলি কোৱা হয় কাৰণ কি লুজলি যিটো পেকিং থাকে সেই লুজলি পেকিংটোৰ কাৰণেই তাহাঁতৰ ফ্লুইডিটি আছে এতিয়া আহোঁ আমি লাষ্ট ষ্টেট অফ মেটাৰ ফিজিকেল ষ্টেট দেট ইজ গেছিয়াছ ষ্টেট গেছিয়াছ ষ্টেট বুলি ক'লে আমি মেইন কথা আমাৰ কোনটো মনলৈ আহে যে গেছৰ কোনো ডেফিনিট শ্বেপ আৰু ডেফিনিট ভলিউম নাথাকে চ' নট ফিক্সড শ্বেপ এণ্ড ভলিউম কোনো ডেফিনিট শ্বেপ আৰু ডেফিনিট ভলিউম নাথাকে ঠিক আছে ফিগাৰটো দেখিছে তাতে মলিকুলছবোৰ এটাৰ পৰা আনটো বহুত বহুত দূৰত্বত থাকে ৰিজনটো কি কাৰণ কোনো শ্বেপ নথকাৰ ৰিজনটো কি পাৰ্টিকলছ আৰ নট closely packed particles are not closely packed jenenge solid asile ba liquid er hata packing asile loose to force of attraction asile hali weak asile as compared to solid in a liquid or gaseous gas of ki hoy kono dhoron force of attraction na thake eta molecule antur pra bahut bahut durotto thake to eta kono attractive force notoka karone eta closely packed kono hoy ar nohua karone eta kono shape ba volume নাথাকে এতিয়া ফৰ এক্সাম্পল তোমাৰ হাতত এটা ডিঅ' আছে ডিঅ' আমি গৰম দিনত চবেই ডিঅ' ইউজ কৰোঁ এতিয়া ডিঅ' বটলটো যিমানটো হয় ধৰি লওক ইমানটো চাইজৰ বটলটো তাত তাত তুমি গেছ আছে সোমাই তো সিমানটো ভলিউম অকুপাই কৰিছে যিমান ডিঅ'টো চাইজ হয় ঠিক আছে আৰু ভলিউম বুলি ক'লে আমি বুজো কি যিমান স্পেচ অকুপাই কৰি থাকে ডেট ইজ দ্য ভলিউম কিন্তু তুমি যেতিয়া ডিঅ'টো খুলি দিবা লগালগে কি হয় গোটেই ৰুমটোতে স্প্ৰেড হৈ যায় আৰু সেই ৰুমটোত যিমান তোমাৰ আছে জেগা গোটেইখিনি আগুৰি লয় গতিকে এতিয়াতো ভলিউমটো বাঢ়ি গ'ল ন যেতিয়া তুমি ডিঅ'টো অ'পেন কৰি দিলা গতিকে ভলিউমটো এতিয়া কেতিয়াও ফিক্সড নহয় ঠিক আছে আৰু শ্বেপটোতো নাথাকে নেক্সটটো হৈছে সিহঁতৰ গেছ যিটো হয় সেইটো হয় কি হাইলি কম্প্ৰেচিবল এটা আমি কম্প্ৰেছ কৰিব পাৰোঁ যেনেকৈ আমি পাম্প দিওঁ চকাত পাম্প নিদিওঁ জানো ঠিক কেনে আমি প্ৰেছাৰ দিব পাৰোঁ আমি প্ৰেছাৰ দি সিহঁতক কি কৰিব পাৰোঁ কম্প্ৰেছ কৰিব পাৰোঁ যিটো ছলিড বা লিকুইডৰ ক্ষেত্ৰত একেবাৰে ইম্পচিবল কথা আছিলে আৰু নেক্সটটো হৈছে হাইলি সিহঁতি হাইলি মুভেবল যিহেতু ফিগাৰটো দেখিছিলে তেতিয়া মলিকুলছবোৰ এটা আনৰ পৰা বহুত দূৰত আছে কোনো ফ'ৰ্চ অফ এট্ৰেকশ্যন নাই তো তেহেঁতি কি হয় মুভ কৰিব পাৰে খুব বেছি তেহেঁতৰ ৰেণ্ডম মোশ্যন থাকে বিকজ অফ দ্য এবচেঞ্চ অফ ফ'ৰ্চ অফ এট্ৰেকশ্যন দে কেন মুভ তেহেঁতৰ মুভমেণ্ট বহুত বেছি থাকে আৰু যেতিয়া মুভ কৰি থাকে তেতিয়া এটা হেণ্ডটো কি কৰে খুন্দা মাৰে ৱালখনতো খুন্দা মাৰে সেইকাৰণে আমি কওঁ গেছৰ ওপৰত কি থাকে সদায় প্ৰেছাৰ থাকে তাহাঁতৰ মাজত এনি টাইম কি হৈ থাকে বম্বাৰ্ডমেণ্ট হৈ থাকে আৰু তেহেঁতৰ কি হয় যিহেতু তেহেঁতি মুভ কৰিব পাৰে হাইলি ফ্লুইডিটি মানে তেহেঁতৰ হাইলি বুলি নকওঁ হাই ফ্লুইডিটি মানে ফ্লুইডিটি বহুত বেছি তুমি যেনেকৈ মই ডিঅ' অপেন কৰা গোটেই ৰুমটো খুলি যাব বা ৰুমটো তোমাৰ কি কৰিব অকুপাই কৰিব বা তুমি ধৰি লোৱা ধূপ এটা লগাই দিলা লগাই লগতে স্মেলটো গোটেই ৰুমটোতে গুচি যায় ঠিক সেইদৰে এটা ফ্লুইডিটিটো বহুত বেছি ফ্লুইডিটি বেছি হোৱাৰ ৰিজনটো কি তেহেঁতৰ মলিকুলছবোৰৰ মাজত কোনো এট্ৰেকশ্যন ফ'ৰ্চ নাথাকে তেহেঁতৰ মলিকুলছবোৰ পেকিং হৈ নাথাকে প্লাছ এনি টাইম মুভমেণ্টত থাকে গতিকে ইজিলি তেহেঁতি কি হয় ফ্লুইড হ'ব তাৰমানে বিয়পি যাব পাৰে গতিকে এইখিনি আছিলে ফিজিকেল ষ্টেটছ অফ মেটাৰ Thank you all for watching. Hope you like this. Bye bye.